वेलकम बैक टू माय चैनल तरिश्मास किचन आज आपनलोकले हेल्दी समर ड्रिंकर दुटा रेसिपी लय आहिसु गरम दिनत सरबत खाय खुबे ভাল লাগে নহয়নে কতিকে আহকসুন কেনেদৰে বনালো সরপত দুটা চাও লগতে আপোনালোক যদি মোৰ চেনেলটোত নতুন হয় তেন্তে সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো টিপি দিব নাপাহৰিব প্ৰথমতে আপোনালোকক ধুনিয়া কৈ এয়া ঠেকেৰা টেঙাৰ মই জুসটো দেখাম এয়া সকসুন ঠেকেৰা টেঙা মই 30 মিনিটৰ কাৰণে পানীত তিয়াই থৈছিলো এয়া দেখিছেনে কি ধুনিয়া কালার এটা উঠিছে এতিয়া মই এখিনি ধুনিয়া কৈ হাতেৰে মুহাৰি লম এয়া পানীৰ লগত ধুনিয়া কৈ মিক্স কৰি লম এয়া সকসুন দেখিছেনে কি ধুনিয়া কৈ মিক্স হৈ গৈছে এয়া সাবসুন এয়া দেখিছেনে কি ধুনিয়া হৈছে এতিয়া এখিনি মই এখন চালনিৰে ধুনিয়া কৈ সেকি লম যাতে ইয়াৰে গোটা গোটা বস্তুখিনি ওপৰত আহি যায় চালনিখনৰ নহলে খাবলৈ বেয়া লাগিব এয়া দেখিছেনে এতিয়া ইয়াতে একেলগে মই দুগিলাস পানী দি দিম নহলে বেছি টেঙা টেঙা হৈ থাকিব বেছি টেঙাও ভাল নালাগে ঠেকেৰা টেঙাৰ টেঙাটো বেছি হয় সেইকাৰণে ইয়াতে পানী মিক্স কৰা হৈছে এয়া চাওকচোন জুচটো বহুত ধুনীয়া হয় এইটো আৰু স্বাস্থ্যৰ বাবে বহুতেই উপকাৰী হয় এতিয়া ইয়াতে মই ব্লেক চল্ট দি দিম মানে ক'লা নিমখ তাৰপিছত মিক্স কৰি দিছোঁ ধুনীয়াকৈ এতিয়া ইয়াতে এচামুচ মই চাট মচলা দি দিছোঁ এইখিনিও ধুনীয়াকৈ মিক্স কৰি দিছোঁ এয়া জিৰাৰ গুড়ি দিছোঁ আধা চামুচ এইখিনিও ধুনীয়াকৈ মিক্স কৰি দিছোঁ এয়া চাওকচোন আপোনালোকে ইয়াতে চেনি এড কৰিব পাৰে মই চেনি দিয়া নাই একেবাৰে হেল্ডি হয় এইটো এতিয়া মই এটা গিলাচ লৈছোঁ গিলাচটোত 3টা বা 4টা আইচ কিউবছ দি ল'ব তাৰপিছত ইয়াতে এচামুচ মই নেমু টেঙাৰ জুইচ দিছোঁ আৰু এয়া দিছোঁ পুদিনাৰ পাত তাৰপিছত ইয়াতে এচামুচ মৌ দিছোঁ যিহেতু মই চেনি এড নকৰোঁ গতিকে মৌ দি খাম এয়া চাওকচোন মৌটো খুবেই ভাল হয় স্বাস্থ্যৰ বাবে এতিয়া ইয়াতে মই ঠেকেৰা টেঙাৰ জুইচখিনি দি দিছোঁ এয়া দেখিছেনে কালাৰটো চাওকচোন আপোনালোকে বহুতেই খাবলৈ ভাল হয় আৰু গৰমৰ দিনত এনেকৈ জুইচ বনাই খালে খুবেই ভাল এয়া দেখিছেনে এতিয়া মই এডোখৰ নেমু টেঙাৰে এইটো গাৰ্নিছ কৰি দিলোঁ ধুনীয়াকৈ ওপৰত সজাই দিলোঁ এয়া চাওকচোন মোৰ ঠেকেৰা টেঙাৰ ড্ৰিংকটো ৰেডি হৈ গ'ল এতিয়া দেখাম আপোনালোকৰ ৱাটাৰ মেলনৰ ড্ৰিংক মানে তৰমুজৰ ড্ৰিংক এয়া মই তৰমুজ এটা ধুনীয়াকৈ কাটি লৈছোঁ এয়া দেখিছেনে পিচ পিচ কৰি কাটি লৈছোঁ এতিয়া এনেদৰে কাটি ল'ব এয়া চাওকচোন ছুৰীখন বা কটাৰীখনেৰে ধুনীয়াকৈ এনেদৰে কাটিলে উলিয়াবলৈ সহজ হয় এয়া চাওক আপোনালোকে তৰমুজৰ পিচবিলাক কিউব টাইপত কাটি ল'ব কিউব শ্বেপত এয়া চাওক এনেদৰে কৰিব মই যিদৰে কৰিছোঁ এয়া দেখিছেনে আৰু এয়া বাকলিটো মই ধুনীয়াকৈ পেলাই দিছোঁ এয়া চাওকচোন কি ধুনীয়াকৈ ওলাই আহিছে এনেদৰে গোটেইকেইটা টুকুৰা ধুনীয়াকৈ কাটি ল'ম এয়া দেখিছেনে এয়া চাওকচোন মোৰ টুকুৰাখিনি কাটি লোৱা হৈ গ'ল এয়া দেখিছেনে কি ধুনীয়াকৈ কিউব টাইপত মই কাটি লৈছোঁ এতিয়া এইখিনি এটা মিক্সিৰ জাৰলৈ ট্ৰান্সফাৰ কৰিম আৰু ধুনীয়াকৈ মিক্সিত পিচি আনিম যাতে ধুনীয়া জুইচ হয় এয়া চাওক মই মিক্সিত পিচি ল'লোঁ এয়া দেখিছেনে এতিয়া এইখিনিও মই এখন চালনিৰে ধুনীয়াকৈ চেকি দিম এয়া চাওকচোন যাতে ওপৰত ধুনীয়াকৈ ইয়াৰ গোটা পদাৰ্থখিনি থাকি যায় আৰু তলত ধুনীয়াকৈ জুইচখিনি তৈয়াৰ হৈ যায় এয়া চাওকচোন কি ধুনীয়া হৈছে কালাৰটো দেখিছেনে ইয়াৰে কালাৰটো খুবেই ধুনীয়া হয় এতিয়া এটা গিলাচ লৈছোঁ আকৌ সেই গিলাচটোত 4টা বা 3টা আইচ কিউব দি লৈছোঁ আৰু এয়া 2 চামুচ মই লেমন জুইচ দিছোঁ এতিয়া ইয়াতে মই ধুনীয়াকৈ পুদিনাৰ পাত দি দিছোঁ আৰু এয়া ক'লা নিমখ দিছোঁ এচামুচ আৰু তাৰপিছত ৱাটাৰমেলনৰ জুইচখিনি দি দিছোঁ ইয়াতে আপোনালোকে চেনি এড কৰিব পাৰে মই চেনি এড কৰা নাই বা মৌ দিয়া নাই তৰমুজটোৰ মিঠা যিখিনি আছে সেইখিনিৰে হৈ যাব বহুত ধুনীয়া হয় খাবলৈ এতিয়া ধুনীয়াকৈ মিক্স কৰি দিছোঁ তাৰপিছত ইয়াতেও ধুনীয়াকৈ নেমু টেঙাৰে গাৰ্নিছ কৰি দিছোঁ ওপৰত এয়া চাওক ৰেডি হৈ গ'ল মোৰ ৱাটাৰমেলন ড্ৰিংক
এয়া আপোনালোকক মই দুয়োটা ড্ৰিংক একেলগে দেখাইছোঁ, এইটো তৰমুজৰ ড্ৰিংক আৰু এইটো থেকেৰা টেঙাৰ ড্ৰিংক। এয়া চাওকচোন দেখিবলৈ কি ধুনীয়া হৈছে। এনেদৰে আপোনালোকে ঘৰত বনাব আৰু মোক কমেণ্ট কৰিব কেনেকুৱা পালে। খুবেই ভাল হয় এই দুটা জুইচ আমাৰ স্বাস্থ্যৰ কাৰণে। এয়া চাওকচোন কি ধুনীয়া হৈছে দেখিবলৈ। আজিলৈ এইখিনিয়ে, আকৌ লগ পাম আন এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।